সভাৰ পিছত ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বিশ্বাসঘাতকতা ৰাষ্ট্ৰপতি নিৰ্বাচনৰ ক্ৰছ ভোটিং কৰা বিধায়কক বিচাৰি উলিয়াইছে কংগ্ৰেছে ছয় বিধায়কৰ তালিকা লৈ আজি দিল্লীলৈ যাব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা কংগ্ৰেছ হাইকমাণ্ডক দাখিল কৰিব দলটোক বিশ্বাসঘাতকতা কৰা বিধায়কৰ তালিকা বিশ্বাসঘাতক বিধায়কৰ দুখনকৈ তালিকা প্ৰস্তুত কৰিছে ভূপেন বৰাই প্ৰথমখন তালিকাত সন্নিৱিষ্ট হৈছে চাৰিজনকৈ বিধায়কৰ নাম আৰু দ্বিতীয়খন তালিকাত আছে দুজন বিধায়কৰ নাম প্ৰথমখন তালিকাত থকা বিধায়ক চাৰিজনে ক্ৰছ ভোটিং কৰাৰ কথা নিশ্চিত হৈছে ভূপেন বৰা সন্দেহৰ ভিত্তিত দুজন বিধায়কৰ নাম ৰাখিছে দ্বিতীয় তালিকাত গাদ্দাৰ কংগ্ৰেছক লৈ সৰব হৈ পৰিছে অসম জাতীয় পৰিষদৰ নেতা দুলু আহমেদ এইটো ফলাফলৰ দিনাখন দেখিলোঁ তাৰ পিছদিনা দেখিলোঁ ছয়গৰাকী ক'লে এতিয়া যোৱাকালি দেখিলোঁ চাৰিগৰাকী ক'লে আৰু কেইদিনমান পিছত চাব কব এগৰাকীও জড়িত নাই এতিয়া বিধায়কবিলাক ক'ৰ পৰা আহিল কোনোবা বেলেগ ৰাজ্যৰ পৰা আহিল নেকি তাতে ভোট দিবৰ কাৰণে পঁচিছগৰাকীৰ ভিতৰত প্ৰায় ১৮গৰাকী এই কথা দুলু আহমেদে কৈ থকা নাই মুখ্যমন্ত্ৰীগৰাকী নিজে কৈছে যে প্ৰায় ১৮গৰাকী বিধায়কে কংগ্ৰেছ বিধায়ক বুলি কৈছে যে বিজেপি দলৰ প্ৰাৰ্থীগৰাকীক ভোট দিছে কিন্তু আপুনি আজি স্পষ্টভাৱে ছ'চিয়েল মিডিয়াত চাৰিজন বিধায়কৰ ফটোসহ নাম দিছে যে এই চাৰি বিধায়কে ভোট দিছে কাৰণ ইমান কনফিডেণ্টলি দিছে আপুনি গোচৰ কৰক মোৰ ওপৰত মই যদি কিবা মিছা কৈছোঁ সঁচাকৈ গোচৰ কৰক ইমান দিন মই দিয়া নাই কালি কিয় দিলোঁ ফলাফল ঘোষণাটো আজি এসপ্তাহ হ'ব হ'ল গতিকে এইবিলাক চাওক এতিয়া প্ৰতিযোগিতা চলিছে কোনে কিমান মুখ্যমন্ত্ৰীগৰাকীক কংগ্ৰেছ বিধায়কৰ তৈলমৰ্দন কৰিব পাৰে তৈলমৰ্দন এই চাৰিগৰাকী এক নম্বৰত আছে এইটো এতিয়া কংগ্ৰেছ বুলি ইয়াত অসমত কোনো কথা নাই কংগ্ৰেছটো চলাই আছে বিজেপিৰ নেতা মন্ত্ৰীসকলে এইটো নামতে আৰু ভূপেন বৰা ডাঙৰ নামতে লম্ফজম্প কৰি থাকে মাহেটীয়া মহকুমা প্ৰশাসন আৰু ডিগবৈ পৌৰসভাৰ যৌথ উদ্যোগত চাৰিআলি বজাৰত উচ্ছেদ অভিযান চলিল এই অভিযান কালত চাৰিআলিৰ ৩৮ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পদপথত থকা অবৈধভাৱে দখল কৰা দোকানসমূহৰ লগতে বজাৰৰ ভিতৰত থকা দোকানসমূহৰ সন্মুখৰ খালী ঠাইত অস্থায়ীভাৱে পলিথিন তৰি ব্যৱসায় চলাই থকা ফল মূলৰ পৰা আৰম্ভ কৰি আটাইবোৰ দোকানত চলিল উচ্ছেদ অভিযান পূৰ্বেও এই ধৰণৰ কাৰ্যসূচী হাতত লোৱা হৈছে কিন্তু এইবাৰ আমি এটা কাম কৰিছোঁ যে আমি যিসকল ব্যৱসায়ী অবৈধভাৱে দখল কৰিছে তেওঁলোকৰ আমি নাম আৰু সেই লাইচেঞ্চৰ লগতে আমি নোট কৰি লৈছোঁ আৰু তেওঁলোকৰ এডমিট নটিচ দিয়া হ'ব তেওঁলোকৰ টেম্পৰেলি এতিয়া তেওঁলোকৰ সেই লাইচেঞ্চ কেঞ্চেল কৰা হ'ব আৰু তেওঁলোকে অফিচত আহি আণ্ডাৰটেকিং দি আৰু ফাইন জৰিমনা আছে সেইখিনি দিলেহে আকৌ সেই লাইচেঞ্চখিনি তেওঁলোকে দিব মানস ৰাষ্ট্ৰীয় উদ্যানত উত্তপ্ত পৰিস্থিতি পৰ্যটকৰ প্ৰৱেশ বন্ধ থকাৰ পিছতো জীপ ছাফাৰী কৰাক লৈ উত্তেজনা উদ্যানখনৰ বাঁহবাৰীৰ মুখ্য প্ৰৱেশদ্বাৰত সংঘটিত হয় এই ঘটনা পৰ্যটকৰ বাবে উদ্যানখন জুন মাহৰ পৰা আনুষ্ঠানিকভাৱে বন্ধ ঘোষণা কৰা হৈছিল তাৰ পিছতো চৰকাৰীভাৱে পৰ্যটকসহ ভিতৰত জীপ ছাফাৰী কৰাক লৈ সৃষ্টি হৈছে পৰিস্থিতিৰ সোমবাৰে আবেলি সময়ত উদ্যানখনৰ লগত জড়িত কেইবাটাও স্বেচ্ছাসেৱী সংগঠন জীপ ছাফাৰী এছ'চিয়েচন হোটেল এছ'চিয়েচন আদি সংগঠনে প্ৰতিবাদী কাৰ্যসূচীৰে সৃষ্টি কৰে উত্তপ্ত পৰিস্থিতিৰ উল্লেখযোগ্য যে মানসত পৰ্যটকৰ প্ৰৱেশ কৰ বৃদ্ধিক লৈ ইতিমধ্যে বিভিন্ন দল সংগঠনে উদ্যান কৰ্তৃপক্ষৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি অনিৰ্দিষ্ট সময়লৈ জীপ ছাফাৰী বন্ধ ৰখাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল কিন্তু তাৰ মাজতে উদ্যান কৰ্তৃপক্ষ নিজাববীয়াকৈ জীপেৰে পৰ্যটকক লৈ প্ৰৱেশ কৰাত ক্ষীণ হৈ পৰিছে সকলো দল সংগঠন উদ্যানখনৰ বাঁহবাৰী প্ৰৱেশ পথত সংগঠন কেইটাই বিভাগীয় লোকক ঘেৰাও কৰি বিভিন্ন শ্লোগান দি পৰিৱেশ উত্তাল কৰি তোলে এতিয়া প্ৰশ্ন হয় মানস ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ কি কাৰণত উদ্যানখন পৰ্যটকৰ বাবে বন্ধ থকাৰ পিছতো ব্যক্তিগত কাৰণত ভিতৰত জীপ ছাফাৰী কৰিবলৈ অনুমতি দিলে তাকে লৈ এতিয়া উদ্যান কৰ্তৃপক্ষৰ বিৰুদ্ধে সৃষ্টি হৈছে প্ৰতিবাদৰ জোৱাৰ ছাফাৰীৰ বাবে জংঘলত পঠোৱা হৈছিল সেইখন গাড়ী এতিয়ালৈকে উভতি অহা নাই আমাৰ জীপ ছাফাৰী এছ'চিয়েচনৰ তেখেত একজন এক্সিকিউটিভ মেম্বাৰ জীপ ছাফাৰী এছ'চিয়েচনৰ ৰুল আছিল যে আমি অনিৰ্দিষ্টকাল জীপ ছাফাৰী বন্ধ কৰিছোঁ তেখেতে উলংঘা কৰিছে আৰু তেখেতৰ গাড়ীত আমাৰ জীপ ছাফাৰীৰ লগো আৰু এটা নাম্বাৰ আছে সেইটো আমি উঠাই চিৰদিনৰ বাবে সেই জিপ্চিখন মানাছৰ ভিতৰত সোমোৱাটো আমি নিষিদ্ধ কৰিম জীপ ছাফাৰী ফালৰ পৰা আমাৰ আন্দোলনক চেলেঞ্জ কৰি আজি জীপ ছাফাৰী ভিতৰত সোমোৱাৰ চেষ্টা কৰিছে এখন সোমাল আমি এখন ঘূৰাই পঠালোঁ আৰু সেইকাৰণে মুদাপাত ধনী আৰু তেখেতক ইয়াৰ পৰা আমি বদলিকৰণৰ দাবী উত্থাপন কৰিছোঁ অফিচিয়েলি ওদালগুৰি